নমস্কাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল বেজলৈ মই উৎপললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি খবৰ দিব ওলাইছোঁ বিশেষকৈ সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথ এইবাবে বিশেষ হৈ পৰিছে যে সদায় প্ৰত্যেক দিনে সংঘটিত হৈ আহিছে পথ দুৰ্ঘটনা আৰু য'ত নিহত হৈ আহিছে পথচাৰীৰ এয়া কিলাৰ হাইৱে হিচাপে বিবেচিত হোৱাৰ কাৰণ কেইবাটাও আছে আমি প্ৰথমটো কাৰণ যদি বিশ্লেষণ কৰোঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যে ফেব্ৰুৱাৰী মাহত মুকলি কৰি দিছিলে এই ছখনকৈ উৰণ সেতু বিশেষকৈ জালুকবাৰীৰ পৰা আজি আমি বৈশিষ্টলৈকে হিচাপ কৰোঁ মুঠ পাঁচখন উৰণ সেতু আছে আৰু এই উৰণ সেতু নিৰ্মাণ কৰিছিলে ধাৰিৱাল বুলটেক নামৰ এটা প্ৰতিষ্ঠানে এই নিৰ্মাণ কাৰ্যসমূহ সম্পূৰ্ণ হোৱাৰ পিছতে যেতিয়া উদঘাটন কৰা হৈছিলে বা মুকলি কৰা হৈছিলে দলংসমূহ মুকলি কৰাৰ পিছত যদি চোৱা যায় এক তীব্ৰ বেগত বাহনসমূহ আহে য'ত তীব্ৰ বেগত অহা বাহনসমূহক নাকি ল'বলৈ আৰক্ষী প্ৰশাসনে হওক বা জিলা যান বাহন প্ৰশাসনেই হওক বা পৰিবহণ বিভাগ হওক তেখেতসকল কিন্তু এই মুহূৰ্তত ব্যৰ্থ হৈ পৰিছে যাৰ ফলত প্ৰত্যেক দিনে সংঘটিত হৈ আহিছে এটাৰ পিছত আন এটাকৈ ভয়ংকৰ পথ দুৰ্ঘটনা কাৰোবাৰ যদি চিহ্নমুণ্ড উদ্ধাৰ হৈছে আন কাৰোবাৰ আকৌ হাত উদ্ধাৰ হৈছে চিহ্নভাৱে বা প্ৰত্যেকৰে যদি চোৱা যায় পাৰ্টছ অৰ্থাৎ বিভিন্ন ধৰণৰ অংশ বিভিন্ন স্থানত পৰি থকা পৰিলক্ষিত হৈছিলে যদি যোৱা এটা সপ্তাহৰ এই মুহূৰ্তত ডাটা দি লওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যে এটা সপ্তাহৰ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে পাঁচজনকৈ লোক য'ত দুয়োগৰাকী মহিলা আছে আৰু তিনিগৰাকীকৈ যুৱক আছে আৰু ফেব্ৰুৱাৰী মাহৰ যদি এটা সপ্তাহৰ এই মুহূৰ্তত ডিটেইলছ দি লওঁ বা ডাটা দি লওঁ তেতিয়াহ'লে উল্লেখ কৰিম যে ফেব্ৰুৱাৰী মাহত প্ৰায় একটা সপ্তাহত এঘাৰজনকৈ লোকে মৃত্যুমুখত পৰিছিলে য'ত উদীয়মান খেলুৱৈ ক্ৰীড়া ক্ৰীড়া খেলুৱৈ আছিলে দীপাংকৰ ৰংপী ঔৰফে পাং নামৰ এজন উদীয়মান খেলুৱৈ মৃত্যুমুখত পৰিছিলে ঠিক তেনেদৰে এগৰাকী শিল্পীও কিন্তু মৃত্যুমুখত পৰা পৰিলক্ষিত হৈছিলে এই দুৰ্ঘটনাৰ যদি আমি কাৰণ বিশ্লেষণ কৰিবলৈ যাওঁ তেতিয়াহ'লে মূলতঃ তিনিটা কাৰণৰ কথা উল্লেখ কৰিব লাগিব প্ৰথম আৰু প্ৰধানটো কাৰণ হৈছে যে ৰাজপথ চৰাই তীব্ৰ বেগত বাহন চলাচল কৰে দ্বিতীয় কাৰণটো হৈছে যে সতীৰ্থ এই মুহূৰ্তৰ দৃশ্য দেখুৱাব যে এইটো ডি ডিভাইডাৰ দেখুৱাইছে মাজেৰে বা যিসমূহ ৰেলিং থাকে এই ৰেলিংসমূহ যথেষ্ট চাপৰ হৈছে যাৰ ফলত সেইটো পাৰৰ পৰা অহা লোকে যদি এই পাৰে পাৰ হ'ব বিচাৰে তেতিয়াহ'লে অনাহকে পাৰ হ'ব এই মুহূৰ্ততো সতীৰ্থই দেখুৱাইছে যে এইখিনিতে কিন্তু জেব্ৰা ক্ৰছিং নহয় অতীতই জুম কৰি দেখুৱাব যে এনেদৰে ৰাজপথ চোৱা পাৰ হৈছে আমি এই মুহূৰ্তত নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ গেটাৰ্থে সকলোকে অনুৰোধ বা আহ্বান জনাইছোঁ যে এনেদৰে ৰাজপথ চোৱা পাৰ নহ'ব এনেদৰে পাৰ হ'লে সেইটো পাৰে এতিয়া তীব্ৰ বেগত বাহন আহি আছে এই লোকজনে যিকোনো মুহূৰ্তত পাৰ হোৱা সময়ছোৱাত কিন্তু এক বিপদ হ'ব পাৰে এনেধৰণৰ ঘটনা কিন্তু এইবাবেও কিন্তু বৃদ্ধি পাইছে আৰু দ্বিতীয়টো কাৰণৰ কথা যে উল্লেখ কৰোঁ নিশা হ'লে ৰাজপথ চোৱা সম্পূৰ্ণৰূপে আন্ধাৰত বুৰ গৈ থাকে য'ত ষ্ট্ৰীট লাইট লগাব লাগে বুলি নিৰ্দেশনা দিয়া হৈছিলে যেতিয়া কণ্টেক্ট দিয়া হৈছিলে যে ইয়াতে ষ্ট্ৰীট লাইট লগাব লাগিব বুলি কৈছিলে হায়দৰাবাদৰ হায়দৰাবাদৰ যিটো ধাৰিৱাল বুলটেক নামৰ প্ৰতিষ্ঠান আছিলে প্ৰায় তিনিশ কোটি টকা বেয়াপেক্ষে এই দলং নিৰ্মাণ কৰিছিলে আৰু তাতোকৈ কিন্তু অধিক টকা খৰচ কৰিছে বুলি আমি এক সূত্ৰই সদৰি কৰিছে কিন্তু সেই ধৰণৰ ষ্ট্ৰীট লাইটসমূহ কিন্তু লগোৱা নাই যাৰ ফলত নিশা হ'লে আন্ধাৰত ডুব গৈ থাকে আৰু ৰাজপথেৰে পথচাৰী পাৰ হ'লে দেখা নাপায় সেয়াও কিন্তু এটা অন্যতম কাৰণ সন্ধিয়াৰ ভাগৰ বা নিশাৰ ভাগৰ দুৰ্ঘটনাৰ কিন্তু এইটো এটা প্ৰধান আৰু অন্যতম কাৰণ তাৰ বিপৰীতে এই ইয়াতে ৰেলিং নিদিয়াৰ বাবে বা ইয়াতে ষ্ট্ৰীট লাইট নিদিয়াৰ বাবে এই ধৰণৰ ৰাজপথাৰীৰ পথচাৰী পাৰ হ'ব পাৰিছে তাৰ ফলতো দুৰ্ঘটনা হৈছে আৰু এই মুহূৰ্তত মই যিহেতু সৰু সজাই ষ্টেডিয়ামৰ সন্মুখত আছোঁ সতীৰ্থই দেখুৱাব যে এইটো এটা জেব্ৰা ক্ৰছিং এইফালেৰে ধৰক লখোৱাৰাৰ ফালৰ পৰা আহি ইয়াতে বাহনসমূহ উঠে চাবয়েৰে আহি বা অপজিত ফালৰ পৰাও ইয়াৰ ইফালে বাহন আহিব পাৰে ইয়াতে কিন্তু কোনো ধৰণৰ সাংকেতিক চিহ্ন দিয়া হোৱা নাই এই মুহূৰ্তত সতীৰ্থৰ ৰাজপথ চোৱা দেখুৱাব এই যি ৰাজপথ চোৱা আছে বিশেষকৈ সতীৰ্থক দেখুৱাবলৈ গৈছোঁ যে এখন ৱেগনাৰ বাহন এই মুহূৰ্তত ইয়াৰ ইফালে ক্ৰছিং লৈছে কিন্তু ইয়াতে কোনো ধৰণৰ সাংকেতিক চিহ্ন নাই বা এইবাৰ মেজিক বাহন এখন গৈছে কিন্তু কোনো ধৰণৰ সাংকেতিক চিহ্ন দিয়া হোৱা নাই যাৰ ফলতো কিন্তু পথ দুৰ্ঘটনা বৃদ্ধি পাইছে আৰু কামৰ নমুনা কি ধৰণে কৰিছে এটা বিশেষ তথ্য এই মুহূৰ্তত দিব ওলাইছোঁ বিশেষকৈ আমি সকলোৱে জ্ঞাত আছিলোঁ যে পূৰ্বে এই ৰাষ্ট্ৰীয় ঘাই ঘাইপথ চোৱা আছিলে সাইত্ৰিছ নম্বৰ পৰৱৰ্তী পৰ্যায়ত যেতিয়া নতুনকৈ ছয়লিন কৰা হ'ল তেতিয়া ৰাজপথছোৱাৰ নামাকৰণ কৰা হ'ল টুৱেণ্টি ছেভেন অৰ্থাৎ সাতাইছ নম্বৰ যেতিয়া ক্ৰিকেট এছিয়েট ষ্টেডিয়ামত খেল হয় অনুষ্ঠিত হয় তেতিয়া সংবাদমেল সম্বোধন কৰিলেও ডি চি পি গৰাকীয়ে হওক বা কমিশ্যনাৰগৰাকীয়ে হওক উল্লেখ কৰে যে এই সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথ বুলি নীতি নিৰ্দেশনাত সম্পূৰ্ণ সাতাইছ নং ঘাইপথ বুলি জাৰি কৰে তাৰ বিপৰীতে কি ধৰণৰ কাম কৰিছে এই বেনাৰখন দেখিলে আপোনালোকে জ্ঞাত হ'ব যে সাতাইছ নম্বৰবোৰৰ পূৰ্বৰ পৰিৱৰ্তে ছাইণ্ট্ৰিছ অৰ্থাৎ থাৰ্টি চেভেন নম্বৰ বুলিহে তেখেতসকলে নামাকৰণ কৰি থৈ দিছে অৰ্থাৎ কামৰ কি ধৰণে তেখেতসকলে এক প্ৰকাৰ যে শুদ্ধকৈ তথ্য নোলোৱাকৈ যে কাম কৰিছে এয়াও কিন্তু এক প্ৰকাৰ তাৰে প্ৰতিফলন দেখিবলৈ পোৱা গৈছে আমি উল্লেখ কৰিছোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰম্বাৰ এখনৰ পিছত আন এখনকৈ দলং উদঘাটন কৰি গৈছে কিন্তু তাৰ বিপৰীতে যিধৰণে ষ্ট্ৰীট লাইট লগাব লাগে সাংকেতিক চিহ্ন লগাব লাগে ৰিফ্লেক্টিভ লাইট বুলি কোৱা হয় যেতিয়া এখন বাহন চলাচল কৰে যাতে ৰিফ্লেক্টিভ লাইট থাকে সেই লাইটত যাতে পোহৰ পৰাৰ পিছত গম পায় যে এখন বাহন আহি আছে তেনেধৰণৰ কিন্তু ব্যৱস্থা কৰা হোৱা নাই যাৰ ফলত প্ৰত্যেক দিনে দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পাইছে আমি পুনৰ উল্লেখ কৰিছোঁ যে ফেব্ৰুৱাৰী মাহৰ এটা সপ্তাহতে এঘাৰজনকৈ লোকৰ মৃত্যুমুখত পৰিছিল এটা সপ্তাহত আৰু এই চলিত সপ্তাহত যদি চোৱা যে পাঁচজনকৈ লোকৰ মৃত্যুমুখত পৰিছে বৰাগাঁও অঞ্চলতে চাৰিগৰাকীকৈ লোকৰ মৃত্যুমুখত পৰিছে বেহাৰবাৰীত এগৰাকী লোকৰ মৃত্যুমুখত পৰিছে অৰ্থাৎ এটা সপ্তাহত পাঁচজনকৈ লোকে মৃত্যুমুখত পৰিছে কিলাৰ হাইৱে এতিয়া কেতিয়ালৈকে সাংকেতিক চিহ্ন লগাব বা সমান্তৰালভাৱে জেব্ৰা ক্ৰছিঙৰ চিন লগাব এই যি ডিভাইডাৰ আছে ডিভাইডাৰত ৰেলিং কেতিয়া লগাব বা ষ্ট্ৰিট লাইট কেতিয়া লগাব যদিহে ষ্ট্ৰিট লাইট লগায় তেতিয়াহ'লে নিশাৰ ভাগৰ দুৰ্ঘটনা কমি যাব প্ৰথম কথা আৰু দ্বিতীয় কথা পথচাৰীসকলক এই মুহূৰ্তত আমি আহ্বান জনাইছোঁ বা অনুৰোধ কৰিছোঁ তেখেতসকলে যে জীৱনমৰণৰ সৈতে খেলা নকৰি এনেদৰে যাতে পাৰ নহয় ডিভাইডাৰসমূহ এই ডিভাইডাৰসমূহত কিন্তু ৰেলিং লগাব লগা কিন্তু ধাৰিৱাল বুলটেক নামৰ প্ৰতিষ্ঠানটোৰ কিন্তু দায়িত্ব আছিলে কিন্তু তেখেতসকলে নলগালে দ্বিতীয়টো কাৰণ উল্লেখ কৰিলোঁ তৃতীয়টো কাৰণৰ কথা যি কওঁ যে সাংকেতিক চিহ্ন বিশেষকৈ ৰিফ্লেক্টিক লাইট লগাব লাগে বা সমান্তৰভাৱে যি ধৰণৰ জেব্ৰ ক্ৰছিং থাকে বাহনসমূহে ক্ৰছিং ল'ব সেই ক্ৰছিঙৰ কোনো ধৰণৰ চিম্বল দিয়া নাই এই ধৰণৰ চিম্বলসমূহৰ ব্যৱস্থা কৰিলে কিন্তু পথ দুৰ্ঘটনা ৰ'দ হোৱাৰ যথেষ্টখিনি কিন্তু হ্ৰাস হোৱাৰ সম্ভাৱনা থাকিব আৰু সমান্তলভাৱে জিলা পৰিবহণ বিভাগেই হওক বা যান বাহন আৰক্ষীয়ে হওক প্ৰত্যেক দিনাই ৰাজপথত অভিযান চলাই হেলমেট নিপিন্ধিলে জৰিমনা বিহে বা তীব্ৰ বেগত গ'লে জৰি মনা বিহে এনেধৰণৰ কাম কাজখিনি কৰি থকা দেখিছোঁ কিন্তু এই সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথক লৈ কিন্তু তেখেতসকল নীৰৱ বিশেষকৈ এই মুহূৰ্তত যেতিয়া আমি ৰাতিপুৱাৰ ভাগত আছোঁ এই মুহূৰ্তত দৃশ্য অতীৰ্থে দেখুৱাইছে যে তীব্ৰ বেগত বাহনসমূহে কোনো এখন বাহন কিন্তু এশ বা তীব্ৰ বেগত আছে এশৰ তলত কিন্তু নাই এশতকৈ অধিক স্পীডত আছে যাৰ ফলত পথচাৰীয়ে পাৰ হ'লে তেখেতসকলে কণ্ট্ৰল কৰিব নোৱাৰে আৰু কণ্ট্ৰল কৰিব নোৱাৰাৰ পিছতে এনেধৰণৰ পথ দুৰ্ঘটনা সংঘটিত হৈ আছে আৰু ধাৰিৱাল বুলটেকে যেতিয়া নিৰ্মাণ কৰিছে তেখেতসকলৰ ওপৰত চৰকাৰ প্ৰশাসনে কিয় চকু দিয়া নাই আমি এটা কামৰ নমুনা আপোনাৰ সূত্ৰ থৈ দেখুৱাব যে ৰাইজৰ গেটাৰ্থে বুজাই দিব বিচাৰিছোঁ যে এই ৰাষ্ট্ৰীয় ঘাইপথ চোৱা পূৰ্বে থাৰ্টি চেভেন আছিলে পৰৱৰ্তী পৰ্যায়ত টুৱেণ্টি ছেভেন কৰি দিয়া হ'ল আৰু এতিয়া টুৱেণ্টি চেভেনৰ এই নামাকৰণ কিন্তু থাৰ্টি চেভেন বুলিয়ে তেখেতসকলে এখন বেনাৰ লগাই থৈ দিয়া পৰিলক্ষিত হ'ল ইয়াৰে পৰা অনুমান কৰিব পাৰি যে মোৰ নমুনা তেখেতসকলে কি ধৰণৰ গাফিলতি কৰিছে য'ত ৰাজপথ চোৱাৰ নামৰ কাৰণে কিন্তু শুদ্ধভাৱে কৰা পৰিলক্ষিত হোৱা নাই এতিয়া আমাৰ বাতৰিৰ পিছত বিশেষকৈ কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে বা ৰাইজক যিহেতু এখন চৰকাৰৰ দায়িত্ব থাকে বা প্ৰশাসনৰ দায়িত্ব থাকে ৰাইজক তেখেতসকলে সজাগ কৰিব লাগে বা ৰাইজক তেখেতসকলে মৃত্যুমুখৰ পৰা বচাব কি ধৰণে পাৰে কেইবাটাও অপশ্যনৰ কথা ক'লোঁ বিশেষকৈ নিশাৰ এক্সিডেণ্ট ঘটি হৈ আছে ষ্ট্ৰিট লাইটৰ অভাৱৰ বাবে দ্বিতীয়টো কথা ডিভাইডাৰসমূহ চাপৰ হৈছে তাত ট্ৰেইনিঙৰ ব্যৱস্থা কৰিব লাগে তৃতীয় কথা সাংকেতিক চিহ্নসমূহ লগাব লাগে আৰু চতুৰ্থ কথা যে যান বাহন আৰক্ষীৰ সমান্তৰাল হৈ পৰিবহণ বিভাগেও ইয়াত স্পীড লিমিটক লৈ কিছু গুৰুত্ব আৰোপ কৰিব লাগে অৰ্থাৎ এক প্ৰকাৰ এই ধৰণৰ ৰোধ কৰিলেহে মানুহৰ জীৱন ৰক্ষা পৰিব নহ'লে এটা সপ্তাহত পাঁচজনতকৈ অধিক লোক কিন্তু আৰু ইয়াৰ ভৱিষ্যতৰ দিনত মৃত্যুমুখত পৰাৰ সম্ভাৱনা আছে সেয়েহে সকলো লোককে সজাগ কৰাৰ উদ্দেশ্যে বা জিলা পৰিবহণ বিভাগে কঠোৰ হওক বা গুৱাহাটীৰ যি স্মাৰ্ট চিটিৰ অধীনত যদি চোৱা যায় প্ৰত্যেকবাৰে উল্লেখ কৰা হৈছিলে যে যিসমূহ এই ষ্ট্ৰীট লাইট থাকে ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰা হয় কিন্তু এইবাৰ দলং উকলি কৰা তিনিমাহ উকলি যোৱাৰ পিছতো কিন্তু ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰা নাই কেতিয়ালৈকে ষ্ট্ৰীট লাইট ব্যৱস্থা কৰিব সেয়া কিন্তু এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন আৰু ৰাইজক আমি এই মুহূৰ্তত শেষৰবাৰৰ বাবে আহ্বান জনাইছোঁ বা অনুৰোধ কৰিছোঁ যে আপোনালোকে এই পথচাৰীসকলে যেতিয়া ডিভাইডাৰ পাৰ হ'ব তেতিয়া কিন্তু চাই চিতিহে পাৰ হ'ব এই পাৰিলে বা অন্যথা আপোনালোকে পাৰ নহ'বই য'ত জেব্ৰা ক্ৰছিং থাকে সেই স্থানেৰেহে আপোনালোক পাৰ হওক নহ'লে কিন্তু তীব্ৰ বেগত অহা বাহনে আপোনাকো হয়তো খুন্দিয়াই যাব পাৰে